goes till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on. আজি মই আহিছোঁ হাওজানলৈ। হাওজানৰ দলগুৰি নামৰ এটা ঠাইলৈ আহিছিলোঁ। এই ঠাইটোত এজন ল'ৰাক লগ পালোঁ। ল'ৰাজন কোন এইফালে চাওক, চিনি নাপায়। চিনি নাপায়, কৈ দিয়া কিবা এটা। মোৰ এটা সৰুকৈ ইউটিউব চেনেল আছে গৌৰৱ মাইণ্ডচ, আৰু মোৰ নাম হ'ল গৌৰৱ। মই ইয়াতে থাকোঁ। বেছিভাগ চাগে মোক গুৱাহাটী ভিডিঅ' মানে গুৱাহাটীৰ মানুহৰ তাতে পাই থাকে। গুৱাহাটীত থাকোঁ মই, ইয়াত আৰু বেছি নহয় নাই, হৈছে দুদিন দিন। ই ক'লে আহোঁ ইয়াত ভিডিঅ' বনাম, তই লৈ আহিলোঁ ইয়াক। এতিয়া আমাৰ দলটোকে দেখাওঁ আপোনালোকক, চাই যাওক ভিডিঅ'টো।